আপোনালোকে যেতিয়া পি ভি আৰ মল আহে নহয় আপোনালোকে টিকেট বুক কৰিবৰ কাৰণে বহুত ইজি হ'ব। ইয়াতে এটা কিউ আৰ কোড এটা দি থোৱা আছে, এইখন আপুনি ফটো মাৰি ৰাখিব পাৰে। ইয়াতে স্কেন কৰিলে আপুনি টিকেট ছিট সব বুক কৰিব পাৰিব। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল ৰেকিং ফাজা। Lions roaring in the morning sun, searching for a longer day. Hello everyone, I'm here at the city center, Guwahati. So I'm here to make a vlog. I'm here at PVR Cinema Hall. I'm here to make a vlog. I'm here to make a vlog. So I'm here to start with you. I'm here to see the city center, Guwahati. Lions roaring in the morning sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Yeah. Birds jumping and I hear my name. Grasping into the আমি ভিতৰত সোমালোহি চিটি চেণ্টাৰ, বহুত ধুনীয়া। ভিতৰত বিভিন্ন ধৰণৰ কাপোৰৰ ষ্ট'ৰ বা বিভিন্ন ধৰণৰ ষ্ট'ৰ আছে য'ত ভাল ভাল ব্ৰেণ্ডৰ বস্তু পোৱা যায়। মই আপোনালোকক দোকানবোৰ দেখুৱাব নোৱাৰিম কাৰণ ভিতৰত ভিডিঅ' কৰা এলাউড নাই। চ' মই ডাইৰেক্টলি ফাৰ্ষ্ট ফ্লৰটো মানে দেখুৱাম যিমানখিনি পাৰোঁ আৰু। তো বলক আগফালে আগবাঢ়ি যাই থাকোঁ। চিটি চেণ্টাৰেই হ'ল একমাত্ৰ এটা এনেকুৱা মল য'ত আপুনি মানে এ টু জেড কিনিব পাৰিব, কাপোৰৰ পৰা আদি কৰি গাড়ীৰ পৰ্যন্ত গ'লে। মানে আপুনি যদি চাপ'জ ফ'ৰ হুইলাৰ টু হুইলাৰ কিনিব বিচাৰে, ইয়াত আপোনালোকে কিনিব পাৰিব। লগতে ইয়াত বিভিন্ন ধৰণৰ হাই কোৱালিটিৰ ব্ৰেণ্ডৰ বস্তু পোৱা যায় যিকোনো, আৰু গেমিং জ'ন বহুত ভাল আছে ইয়াতে। আপুনি যি যেনেকুৱা টাইপৰ গেম খেলিব বিচাৰে ইয়াত খেলিব পাৰিব। আজি মই স্পেচিয়েলি আহিছোঁ পি ভি আৰ চিনেমা হল। চ' প্ৰথমে আমি তালৈকে যাওঁ বলক। আমি যাই আছোঁ পি ভি আৰ ওপৰত আছে। চ' লিফ্ট ডিভাইচটো লিফ্ট হোৱা নাই, লিফ্ট আৰু যায় ওপৰত যাম। লিফ্টৰ ভিতৰত যিহেতু মই অকলে আছোঁ, মাস্ক পিন্ধাৰ দৰকাৰ নাই। আমি আহি পালোহি, এইটো পি ভি আৰ মেইন গেট হয়। ইয়াতে আমাক ধুনীয়াকৈ ৱেলকাম কৰিছিলে, ভিতৰত আহিব দিছে। চ' মই ভিতৰত সোমালোহি। চ' বাহিৰ ফালৰ মই কিছু দৃশ্য দেখাই দিছোঁ। ইয়াত এখন ধুনীয়া ডাঙৰ স্ক্ৰীণ আছে য'ত মানে কি প্ৰত্যেকখন মুভিৰ এটা এটাকৈ ট্ৰেইলাৰ বা যিকোনো এড ইয়াত দেখুওৱা যায়। আৰু লগতে ইয়াত এটা এক্সপিৰিয়েঞ্চ ল'ব পাৰি যে ভিতৰৰ মেইন চিনেমাৰ থিয়েটাৰবিলাকৰ স্ক্ৰীণবিলাকৰ ডেফিনেশ্যন আৰু হাই কোৱালিটিৰ পিকচাৰ কেনেকুৱা হয়। এইখন ডিছপ্লে ইমান ধুনীয়া আৰু ভিতৰৰ মেইন মানে থিয়েটাৰৰ ডিছপ্লেবিলাক আৰু কেনেকুৱা হ'ব, তো তাকে মানে কি ৱেইট কৰি আছোঁ আৰু এক্সাইটেডো হৈ আছোঁ। লগতে এইখন ডিছপ্লে লৈ মানে কি মোৰ লগৰজনে ক'লে যে এইখন ডিছপ্লে যেনেকুৱা নাই, ইয়াতকৈ বেছি হাই কোৱালিটিৰ ভিতৰৰ ডিছপ্লেকেইখন মানে কি ভিতৰৰ স্ক্ৰীণকেইখন। চ' ইয়াতে কিছুমান এড দি থোৱা আছে, মই চালোঁ ইয়াত কিমানটা থিয়েটাৰ আছে আৰু কোনটো থিয়েটাৰ কিমান কেপাচিটি, কেনেকুৱা ফেচিলিটিজ আৰু কিমান ধুনীয়া। চ' আহক মই এইবাৰ আপোনালোকক দেখুৱাওঁ থিয়েটাৰ কিমানটা আছে। পাঁচ নম্বৰ থিয়েটাৰৰ ফালে যাওক, ভিতৰত কিমান কেপাচিটি, কেনেকুৱা কি আছে ভিতৰত যাই দেখাম। তোমালোক বিনা একো নকৰাকৈ ডাইৰেক্টলি আমি অডি নম্বৰ ফাইভলৈ যাওঁ। হ্যাঁ, ভিতৰৰ ফালে আহিছোঁ আমি। চাইডে চাইডে ব্লেক কালাৰ অনলি স্পটলাইট লট আছে। ৱাও, এইবিলাক ইয়াতে কৰ্মচাৰী এখেতসকলে চেনিটাইজিঙৰ কাম চলাই আছে।
যদিও চিনেমা মানে পি ভি আর মল ওপেন হওয়া নাই, তথাপিও রেগুলার বেসিসত স্যানিটাইজিং ক্লিনিং আর তথা হাইজিনটা পুরো মেইনটেইন করে রাখিছে, যাতে মানে ইয়াতে কোনো কাস্টমার বা কোনো ভিউয়ার্সে মানে ইয়াতে আনকমফর্টেবল নাপায়। সো সিটবিলাক এনেকৈ ব্লক করাই থাকে, স্যানিটাইজিং চলি আছে। আজি এই মোৰ ব্লগটো বনা কাৰণটো হৈছে কাৰণ বহুত মানুহে ভাবিছে যে চিনেমা হল বন্ধ হৈ আছে, কিন্তু পি ভি আৰ চিনেমা হলত মানে মেইন চেনিটাইজিঙৰ কাম বা ক্লিনিংৰ কামটো এতিয়ালৈকে চলি আছে, আৰু লগতে নেক্সট মান্থত মে বি পি ভি আৰ অ'পেন হ'ব, চ' তালৈকে মানে টোটেলি ৰেডি আছে আপোনালোকৰ কাৰণে। চ' আপোনালোকে আফটাৰ দিছ মান্থ আপোনালোকে আহিব পাৰিব আৰু চিনেমা চাব পাৰিব। এই থিয়েটাৰ হলটো 285 কেপাচিটিৰ হয়, মানে 285টা মানুহে ইয়াত বহি মানে মুভি চাব পাৰিব, লগতে ইয়াৰ চকীবোৰ বহুত আৰামদায়ক আৰু বহুত কমফৰ্টেবল হয়, আৰু বাকী চিনেমা হলতকৈ টোটেলি ডিফাৰেণ্ট আৰু টোটেলি বেলেগ। আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে ডেফিনেটলি মোৰ মেইন ব্লগটো ফলো করব। আজি মই এটা জাস্ট সৰু সুৰা ট্রেলার টাইপের নিচিনা বনাইছো, কিন্তু মেইন মই ভ্লগস এটা বনাম যত নেকি স্টার্টিংৰ পৰা এন্ডিংলৈ আৰু মুভিৰ শ্বট বা মুভি কৰ পৰা কেনেকৈ ষ্টাৰ্ট কৰে গোটেইখিনি বস্তু দেখাম। আপোনালোকে চাই থাকিব মোৰ চেনেলটো, আৰু মোৰ চেনেলটোৰ নাম হৈছে ৰেকিব ফজা। তো আজিলৈ মই ইমানতে মোৰ এই ভিডিঅ'টো ষ্টপ কৰিছো, কাৰণ মই এইটো জাস্ট এটা সৰু ট্রেলার টাইপের নিচিনা বনাইছো। মই নেক্সট ভিডিঅ'টো ইয়াৰ ফুল ভিডিঅ' বনাম এবাউট পি ভি আৰ মলছ এভৰিথিং এ টু জেড মই দেখাম, যেনে টিকেটিং কাউণ্টাৰৰ পৰা মুভি চাই শেষ কৰালৈকে। So, as you look at it, bye-bye, guys.